সজনা ফুল লৈছো মই চাওক আর সজনা ফুলৰ বড়া মই বনাই আপোনালোকক দেখুৱাম এতিয়া মই প্ৰথমে নিমখ আনি থৈ দিম অকণমান সময় 5 মিনিট মই ঢাকি থৈ দিম এতিয়া মই এখিনি চেপি লম ইয়াৰ পৰা পানীখিনি মই উলিয়াই লম আৰু মই কেঁচা জলকীয়া দি দিছো বেচন চাউলৰ গুড়ি কালি জিৰা জইন হালধি গুড়ি জলকীয়া গুড়ি জিৰাৰ গুড়ি নিমখ অকণমান এনেকৈ মই ধুনীয়াকৈ পানী দি সানি ল'লোঁ এইখিনি মই এতিয়া বড়া বনাই আপোনালোকক দেখুৱাম তেল গৰম হৈছে ভাজি ল'ম এতিয়া হৈ গ'ল মই এইকেইটা নমাই দি আছোঁ এয়া মোৰ সজনা ফুলৰ বড়া ৰেডি আৰু এটা ছাবস্ক্রাইব কৰি দিব লগতে এটা লাইক কৰি দিব